नमस्कार आपনক বুলু স্কিছ চ্যানেললৈ সকলোকে স্বাগতম জানালো আজি বিস্কুট বনাম ঘৰতে এয়া ময়দা ললে বাটি ৰাধা বাটি নারিকল ললু এয়া ডাঙৰক 2 চামচ চেনি ললু আৰু এখিনি বাটাৰ ললু বাটাৰ নললেও ইফেন্টাৰ লব পাৰি মই আজি বাটাৰে ললু আপচন বনাও এয়া বাটাৰখিনি ইয়াতে ললু আৰু চেনিখিনিও ইয়াতে লৈ লম এখিনি ভালদৰে মিহলি কৰি ল'ব লাগিব আগত বাটাৰখিনি ফেটি লোৱা হৈ গ'ল এতিয়া ময়দাখিনি ইয়াতে দি দিম হাফ চামুচ নিমখ দিলোঁ আৰু হাফ চামুচ বেকিং পাউডাৰ দিলোঁ এতিয়া ভালদৰে সানি ল'ব লাগিব এয়া নাৰিকলখিনিও দি দিলোঁ এতিয়া ভালদৰে হাতেৰে সানি ল'ম ভালদৰে সানি লোৱা হৈ গৈছে এয়া মুঠি কৰিলে ধুনীয়াকৈ লাৰু হয় এনেদৰে হ'ব লাগিব এনেদৰে মাৰি লোৱা হৈ গ'ল 5 মিনিটৰ কাৰণে ৰেষ্ট দিম এয়া 5 মিনিটৰ কাৰণে ঢাকনিখন দি দিলোঁ এয়া বাটাৰ পেপাৰত তেল সানি ল'লোঁ এইখিনি ৰেষ্ট দিয়া হৈ গ'ল এতিয়া বনাম এনেদৰে লাৰু এটা ল'লোঁ এনেদৰে এটা হৈ গ'ল এনেকৈ শুকান নাৰিকল ল'ব লাগিব বিস্কুটখিনি ইয়াতে লগাই ল'ব লাগিব নাৰিকল লগাই দিম এটা হৈ গ'ল ইয়াতে ৰাখি দিলোঁ এনেদৰে আটাইকেইটা ৰেডি কৰি লোৱা হৈ গ'ল কেৰাহীত বনাম গতিকে এতিয়া গৰম হ'বলৈ দিলোঁ এয়া গৰম হৈছে এয়া মাইক্ৰ'ৱেভতো বনাম এইখনত সজাই ল'লোঁ আৰু এটা ডিজাইন দিম ইয়াতে এনেদৰে এনেদৰে ডিজাইন দিলোঁ অ'ভেনটো গৰম কৰি লৈছিলোঁ ইয়াতে বহাই দিলোঁ 180 ডিগ্ৰী 20 মিনিটৰ কাৰণে মাজতে অকণমান চাম হৈছে কি নাই ঢাকনিখন গুচাই দিলোঁ এয়া আমাৰ বিস্কুট হৈছে এয়া আমাৰ দুই ধৰণে বনোৱা বিস্কুট হৈ গ'ল এয়া আমাৰ ধুনীয়াকৈ হৈছে বিস্কুট